সমগ্ৰ ৰাজ্যতে বান পৰিস্থিতিয়ে বিদ্বিত ৰূপ ধাৰণ কৰিছে অকল উজনি অসমে নহয় দক্ষিণ নামনি অসমতো দেখা গৈছে তেনে এক ৰূপ বানৰ যি নদীৰ যি বিদংসী বান সেই বানে ইতিমধ্যে নামনি অসমৰ ধুবুৰী জিলাৰ কামাণ্ডাঙাৰ বাদদগড় অঞ্চলত একেবাৰে তচ নচ কৰি পেলাইছে মই মোৰ সহযোগীক অনুৰোধ জনাইছোঁ এই দৃশ্য দেখুৱাবলৈ গংগাধৰ নদীয়ে যি পলয়ংকাৰী বান সেই পলয়ংকাৰী বানে ইতিমধ্যে দেখা গৈছে ইয়াতে এটা গঁড় আছিলে মথাউৰি আছিলে সেই মথৰিখন আহ গংগাধৰ নদীৰ পলং কৰি বানাই ইতিমধ্যে ছিঙি পেলাইছে আৰু তাৰ পিছত ইয়াৰ মাজেৰে এটা চুটি ওলাই গৈছে গংগাধৰ নদীৰ আৰু চুটি ওলাই গৈ ইয়াতে যিসমূহ ঘৰ বাৰী আছিলে সেই ঘৰ বাৰীসমূহ একেবাৰে নদীত যাহু গৈছে মই সেই দৃশ্য আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছো ইয়াতে অকল ভেটি দেখা গৈছে ঘৰ আছিলে এইটো আমাৰ এই অঞ্চলত ঘৰ আছিলে এতিয়া ঘৰ নাই ঘৰত ভাঙি ভাঙি লৈ যোৱা হৈছে ইয়াতে অকণমান এতিয়া ভেটি আছে এই মানুহবোৰ যে আছে এই মানুহবোৰ হ'ল দুৰ্ভোগ মানুহ এই মানুহসকলৰে ইয়াতে

আমি সকলোৱে দুখীয়া মানুহ আমাৰ গাঁওখন বাগডোখৰা গাঁৱত ইমান গংগাধৰ নদীয়ে গৰাখিয়াই আমাৰ ঘৰ বাৰী চব ভাঙি লৈ গল আৰু এটা গড় আছিলে সেইটোও গৰাখিনিয়াই ভাঙি লৈ গল আমি এতিয়া আমাৰ ঘৰ বাৰী ভাঙি লৈ গলো কিন্তু থব বুলি এতিয়া আমাৰ কোনো ঠাই নাই আৰু আমাৰ থাকিবলৈ ঠাই নাই আন কোনো আমাৰ মাটি নাই এতিয়া আমাৰ খালি এই মাটিৰ ভিটি খানি ৰৈছে ঘৰ বাৰী একো নাই গৰাখহনীয়াই লৈ গল এতিয়া এতিয়া নদীখন কিবা বান্ধ দিব লাগে নদীখন বান্ধ হলে আমাৰ সুবিধা হব গৰাখীয়া ৰ'দ হ'ব গৰাখহনীয়া ৰ'দ ৰ'দ হব গৰিয়া গৰাখহনীয়া ৰ'দ হলে আমি অসুবিধা মুক্ত হম আর লরাসওয়ালি লই কিবা সুবিধা হব থাকিব পারি থাকিবো পারি কিন্তু গরা কো নিয়া আমার লরাসওয়ালের পড়াশোনা অসুবিধা হই গল যাব কোনো রাস্তা ঘাট নাই বাহিরত জলাবো ঠাইও নাই আমি যে বাহিরত কোনোবা ঠাইয়ত ঘর উঠাম কি খাইখিনু নাই আমার হয় হয় ধন্যবাদ থাকিল হয় আচলতে বৰ কষ্টকৰ জীৱন এটা অতিবাহিত কৰিব লগা হৈছে কাৰণ গংগা ধৰ নদীৰ যি ঘৰখিনিয়া বানৰ তাণ্ডৱাই দেখা গৈছে ঘৰ বাৰী নদীত জাহ গৈছে যাৰ কাৰণে এটুকুৰা মাটি নাই যি ঠাইত ঘৰ বনাব বাইদেউ আপোনাৰ ওচৰলৈ আহিছে কি কব হয় তেখেতে লাজ পাইছে আচলতে আচলতে যিহেতু একেবাৰে এই ঠাইখন হ'ল অসম বংগ সীমান্তৱৰ্তী অঞ্চল আর অসমগঞ্জ সীমান্তবর্তী অঞ্চলতে এনেদরে দীর্ঘদিনের পর গঙ্গাধর নদীয়ে একেবারে বর্ষায়নের সৃষ্টি হয়ে আছে আর ইতিমধ্যে খালি অকল বাগডোগরা গাঁও নহে বাগডোগরা গাঁওর লগত জংবান্দা গাঁও বা বর্ণগুড়ি গাঁও এই তিন গাঁওর আশি শতাংশ ইতিমধ্যে নদীত দাহ গৈছে বলে আমি জানিব পারিছো আর এই তিন গাঁওর প্রায় ছয় সাত দিক ঘর বাড়ি ইতিমধ্যে নদীত যাহ গৈছে খেতি পতার যাহ গেছে গছ গছনি যাহ গেছে এটি আমি আন দৃশ্য আমি প্রত্যক্ষ করছো সেয়া হল নিজের যে অৱশিষ্ট ঠাইখিনি আছে সেই অৱশিষ্ট ঠাইখিনি ৰক্ষা কৰিবলৈ নিজে সৰু যি গছ গছসমূহ তুলি তালি ডাঙৰ দীঘল কৰিছে আচলতে ফল মূলৰ গছ সেই গছ গছনিসমূহ কিন্তু কাটি নদীৰ যাতে ঘৰখনীয়া ৰ'দ হয় তাৰ কাৰণে কিন্তু নদীত দিব লগা হৈছে বান্ধি দিব লগা হৈছে এনেদৰে কিন্তু প্ৰচেষ্টা চলাইছে গাঁওবাসীয়ে কিন্তু নিজাব প্ৰচেষ্টা চলাইছে যদি কিমান দূৰ সম্ভৱ হ'ব এই নদীৰ গৰ্ষণীয় ৰোধ কৰা সেয়া কিন্তু আহ আমিও ক'ব নোৱাৰো গাঁওবাসীয়েও ক'ব নোৱাৰে এই যি যিসকল স্থানীয় যি জনপ্ৰতিনিধিসকল আছে সাংসদ আছে এম এল এ আছে বিধায়ক আছে বা যি পঞ্চায়ত প্ৰতিনিধিসকল আছে সেইসকল কিন্তু এই অঞ্চললৈ এতিয়ালৈকে অহা নাই বা যি নদী বান্ধৰ ব্যৱস্থা বিজ্ঞান উন্নতভাৱে কৰিব লাগে বা সাময়িকভাৱে সিহঁতক যি সকাহ প্ৰদান কৰিব লাগে সেয়াও কিন্তু কৰা হৈ উঠা নাই বুলি আমি জানিব পাৰিছো আৰু আমি বিচাৰিছো আচলতে বিভাগীয় কৰ্তৃপক্ষৰ লগত অসম চৰকাৰ অসমক এই মধ্যবৰ্তী অঞ্চল এই বাগডগৰা জংমাণ্ডা বনাগৰি অঞ্চলত গুৰুত্ব প্ৰদান কৰক